वेलकम टू माय ज्ञानकुक चैनल। आज आमी অসমৰ ক্লাইমেট এণ্ড বায়োডাইভাৰ্সিটি সম্পৰ্কে আলোচনা কৰিম। তাৰ আগতে যিসকলে মোৰ চেনেলটো চাই আছে তেওঁলোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ বাবে অনুৰোধ জনাইছো, যাতে এনেধৰণৰ আৰু ভিডিঅ' বনাই থাকিবৰ বাবে উৎসাহিত হওঁ। প্ৰথমতে আমি জলবায়ুৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো। অসম ভৌগোলিকভাৱে উপক্ৰান্তীয় মৌচুমী জলবায়ুৰ অন্তৰ্গত। ইয়াৰ গ্ৰীষ্মকালৰ যি বৰষুণ হয় সি দক্ষিণ পশ্চিম মৌচুমী বতাহৰ শৈলোৎক্ষেপণ আৰু চক্ৰবাত এই দুটা প্ৰক্ৰিয়াৰ জৰিয়তে হয়। শীতকালত ব্ৰহ্মপুত্ৰ উপত্যকাত যি বায়ু প্ৰবাহৰ সৃষ্টি হয় তাক উত্তৰ পূব মৌচুমী বতাহ বা প্ৰত্যাৱৰ্তিত মৌচুমী বতাহ বোলা হয়। অসমৰ শীতকালত গড় উষ্ণতা প্ৰায় 7 ডিগ্ৰী চেণ্টিগ্ৰেডলৈকে নামে আৰু গ্ৰীষ্মকালত গড় উষ্ণতা প্ৰায় 35 ডিগ্ৰী চেণ্টিগ্ৰেড হয়গৈ। অসমৰ বছৰি গড় বৰষুণৰ পৰিমাণ প্ৰায় 200 চেণ্টিমিটাৰ। অত্যধিক বৰষুণ হোৱা ঠাই উত্তৰ লখিমপুৰ 335 চেণ্টিমিটাৰ, এইটো এটা গুৰুত্বপূৰ্ণ পইণ্ট হয়। কম বৰষুণ হোৱা ঠাই লামডিং 129 চেণ্টিমিটাৰ। জলবায়ৱীয় ঋতু হিচাপে 4টা ঋতু ভাগ কৰা হৈছে। পাক মৌচুমী, মৌচুমী কাল, প্ৰত্যাৱৰ্তিত মৌচুমী কাল আৰু শুষ্ক শীতকাল। জৈৱ বিচিত্ৰতা, জৈৱ বিচিত্ৰতা বুলি ক'লে আমাৰ ৰাষ্ট্ৰীয় উদ্যান আৰু বন্যপ্ৰাণী অভয়াৰণ্য কেইখনৰ কথাই উল্লেখ কৰিব লগা হয়। এইকেইখনৰ জৰিয়তে আমি আমাৰ যি জৈৱ বিচিত্ৰতা আছে তাক ৰক্ষা কৰিবৰ চেষ্টা কৰা হৈছে। প্ৰথমতে আমি ৰাষ্ট্ৰীয় উদ্যান কেইখনৰ বিষয়ে আলোচনা কৰোঁ। 1 নম্বৰ কাজিৰঙা, ইয়াৰ মাটিকালি হ'ল 858.98 বৰ্গ কিলোমিটাৰ। জিলা গোলাঘাট, নগাঁও, শোণিতপুৰ। আমি জিলা কেইখনো মনত ৰাখিব লগা হয়, কেতিয়াবা এই জিলা হিচাপেও আমাক অপশ্যন দিয়ে কোন কেইখন জিলাত অৱস্থিত আৰু কেতিয়াবা মাটিকালিটো দিব পাৰে। দ্বিতীয়তে মানাহ, মাটিকালি 500 বৰ্গ কিলোমিটাৰ। জিলা বাক্সা আৰু চিৰাং। তৃতীয়তে ডিব্ৰু চৈখোৱা, এলেকা 340 বৰ্গ কিলোমিটাৰ। জিলা ডিব্ৰুগড়, তিনিচুকীয়া। চতুৰ্থতে নামেৰি, এলেকা হ'ল 200 বৰ্গ কিলোমিটাৰ। জিলা শোণিতপুৰ। পঞ্চমত ৰাজীৱ গান্ধী ওৰাং, এলেকা 78.81। জিলা ওদালগুৰি আৰু শোণিতপুৰ। তাৰপিছতে বন্যপ্ৰাণী অভয়াৰণ্য, ইয়াৰ সংখ্যা হ'ল 18খন। প্ৰথমতে গৰম পানী, এলেকা 6.05। জিলা কাৰ্বি আংলং। লাওখোৱা, এলেকা 70.13। জিলা নগাঁও। বৰনদী, এলেকা 26.22। জিলা ওদালগুৰি। চক্ৰশিলা, এলেকা 45.56। জিলা কোকৰাঝাৰ। বুঢ়াচাপৰি, এলেকা 44.06। জিলা শোণিতপুৰ। পানীদিহিং, এলেকা 33.93। জিলা শিৱসাগৰ। কুলুংপাৰ দিবন, এলেকা 20.98। জিলা যোৰহাট। পবিতৰা, এলেকা 38.81। জিলা মৰিগাঁও। সোণাইৰুপাই, এলেকা 220। জিলা শোণিতপুৰ। ভেৰজান, বৰজান, পদুমণি, এলেকা 7.22। জিলা তিনিচুকীয়া। পূব কাৰ্বি আংলং, এলেকা 221.81। জিলা কাৰ্বি আংলং। নামবৰ, এলেকা 37 বৰ্গ কিলোমিটাৰ। জিলা কাৰ্বি আংলং। মৰাত লংৰি, এলেকা 451। জিলা কাৰ্বি আংলং। এই এলেকাটো হাইলাইট কৰা হৈছে কিয়নো ইয়াৰ পৰিমাণে আটাইতকৈ বেছি গোটেইকেইখনৰ ভিতৰত। তাৰপিছতে নামবৰ দৈগ্ৰুং, এলেকা 97.15। জিলা গোলাঘাট। আমচাং, এলেকা 78.64। কামৰূপ মহানগৰ। দীপৰ বিল, এলেকা 4.10। জিলা কামৰূপ মহানগৰ। এই এলেকাটো হাইলাইট কৰি দিয়া হৈছে কিয়নো ইয়াৰ পৰিমাণে আটাইতকৈ কম। দিহিং পাটকাই, এলেকা 111.19। জিলা ডিব্ৰুগড় আৰু তিনিচুকীয়া। বৰাইল, এলেকা 326.25। জিলা কাছাৰ আৰু কৰিমগঞ্জ। এই ভিডিঅ'টোত আমি এইখিনি কথাই আলোচনা কৰিলোঁ। ইয়াৰ পিছৰ এটা ভিডিঅ' ভাৰতৰ সংস্থাসমূহৰ ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন সম্পৰ্কত বনাই আছোঁ, গতিকে আপোনালোকে চাবলৈ নাপাহৰিব। ধন্যবাদ।